এইটো আমাৰ হনুমানো উঠিলে। অ' আকৌ চকু মুদিলা যেন এতিয়া হাপাই আছিলে, লগালগ চকু মুদিলে, চকু মুদি দিলে, কেমেৰাটো অন কৰাৰ লগে লগে চকু মুদিলে। সি এইটো আমাৰ হোন মানো, আমাৰ ধুনু ধুনু হোন মানুহটো। হাঁহি দিয়া হাঁহি দিয়া, হাঁহি টোপনিতে কেনেকৈ হাঁহি দিয়া তুমি, হাঁহি দিয়া হাঁহি দিয়া, উঠিছে দেই। ও আমি আহিছে, এইটো চকু মেলিলে, ইমান টোপনি, চকু একদম নিজে নিজে মুঠ খাই গৈছে কথা নোৱাৰে চকু মেলি। হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ব্লগলৈ। আজি 17 তাৰিখ, আপোনালোকৰ আগৰটো ভিডিঅ'ত কৈছিলোঁ 17 তাৰিখে আমাৰ বেটা বাহিৰলৈ ওলোৱা নিয়ম কৰিম বুলি। এইটো বেটা শুয়ে আছে, মই ওলাই মেলি ৰেডি হৈ গ'লোঁ, এতিয়া বেটাক ৰেডি কৰিব লাগে, শুয়ে আছে সি। অঁ আইতা, তোমাৰ ফোন, তোমাৰ ফোন কওঁ। আমি বেটা উঠালে বাচ্চা আছে, বেটা নুঠে নুঠে, এতিয়া এক নুঠাকে একো কৰিব পৰা নাই। গোপিনী আহিবই হ'ল 9টা বাজিলে, ককায়েকে তুলিবলৈ চেষ্টা কৰি আছে কিন্তু সি ধুনীয়াকৈ শুয়ে আছে, কিবা কৰি তুলিব লাগিব এতিয়া। বেটা, অ বেটা, উঠা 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 উঠা, নুঠে চবা কৰি এতিয়া শুয়ে আছে, উঠা উঠা উঠা, চকু মেলিছে। অ ৰিহা চেলেং ল'লা নহ'ব নি, ধুনু চোলা পিন্ধিব লাগে, ধুনু চোলা, পাপা কালি ধুনু চোলা আনি থৈ দিছে পিন্ধিব লাগে, উঠা আকৌ মানুহ, উঠা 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 উঠা, চাক নুঠে দেখিছে নাই, উঠা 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 উঠা, কি পানী পৰিলে পিঠি আমি চব ওলাই মেলি ৰেডি, খালি মেইন মানুহটো উঠা নাই, সি উঠিলে পিনে হৈ যাব আৰু চব। আমাৰ বেটা এতিয়া গা ধুব দেই, ধুনু চোলা পিন্ধিব, হয় নাই ধুনু চোলা পিন্ধিব আমাৰ মোনে, ধুনু চোলা পিন্ধিব এতিয়া, হয় নাই, আজি বাহিৰলৈ ওলাব লাগিব আমাৰ ল'ৰাটো, ফুটো নমহাও নি বাইদেউ, ইয়াৰ পৰা দি দিম নহয়, অকণমান মোহাই থাকে। বেটাটো বেটাটো কি হৈছে অ, কি হৈছে অ, হৈ গল হৈ গল, আমাৰ বেটা মানুহ হৈ গল, লগালগ ঠাণ্ডা হৈ যায়, কেনেকুৱা মানুহ, কেনেকুৱা মানুহ, ঠাণ্ডা পাইছে তো, ঠাণ্ডা পাইছে, কৈ ঠাণ্ডা পাইছে নি মানুহ, ৰবা সি ঠাণ্ডা পালেহে ভাল পায়, মুখত লৈ থাকা আকৌ তুমি, তোৰ মুখত লৈ নাথাকে ন মানে, তোৰ মুখত লৈ থাকে ন, হৈ গ'ল আকৌ হাগিছে নি, হৈ গ'ল, আমি এতিয়া ধুনু চোলা পিন্ধিম, পাপাই কালি আনি দিয়া ধুনু চোলা পিন্ধিম দেই, বা বেটা ধুনু চোলা পিন্ধিব বেটাই ন,
गारूम हाँ हाँ कईला जब अक दादा अक চুলা একদম ফগ হয়ে গেছে নুনু চুলারও ফগ হয়ে গেছে নুনু চুলা ফগ হয়ে গেছে দেখুন পাপাই কি আনিলে আর দিলে চুচু ই চুলা তিয়াই পেলালে পিন্ধিব লগা নাপালে যা বাপেকে পিছফালে নতুন চিলা পিন্ধিছিলাহে চুটুকৈ দিলা নি চুচু কৰি দিলা নি চুচু কৰি দিলা নি আহি গল বেটা হাঁচি মাৰিছা নি ভাইটি কাৰণে ফ্ৰিজত পানী নিনো আমাৰ হনুমানো ৰেডি হৈ গ'ল ককায়েকো ৰেডি ভাইকো ৰেডি নামটো কি ধৰিছ গোপিনীয়ে কিবা এটা দিব লাগিব এতিয়া গোপিনীৰ নাম দিব ঘৰ আমাৰ নামটো সুমন দিছো সুমন গোপিনীৰ নাম দি দিয়া কলম নৰৈছা কেলে ধৰিছে টেঙ হব যি হাত মাৰিছিলো Thank you.
मुकली भाई ढाक लगा खुद पाला दे ढाक শক্তি দীঘাইকে লোৱাটো আয়ুক্ত কৰি নিয়ক মাৰি দে মাৰি দে হেল্ল' এভৰিওৱান, আপোনালোকক সকলোকে কৈছিলোঁ মই আজি বেটা বাজলোৱা গোটেই নিয়মখিনি আপোনালোকক দেখাম বুলি। যিমানখিনি পাৰোঁ সিমানখিনি মই ভিডিঅ' কৰিলোঁ বাৰু, ভিডিঅ' বেটাই কৰিছিলে আৰু প্ৰথমতে অকণমান ভিডিঅ' কৰা নহ'লে কেমেৰাটো অফ হৈ গ'ল, সেইকাৰণে বেটাই ভিডিঅ' কৰিব নোৱাৰিলে। পিছত যিমানখিনিলৈকে পাৰিলে সিমানখিনি ভিডিঅ' কৰিলেহি আপোনালোকক দেখাম মই বেটা নিয়মখিনি আমি কেনেকৈ আমাৰ নিয়মত আমি কেনেকৈ কৰোঁ। সকলো ঠাইতে চাগে বেলেগ বেলেগ ধৰণে নিয়মবোৰ কৰে, আমাৰ নিয়মবোৰ কেনেকুৱা আপোনালোকক দেখাম। আৰু ভিডিঅ'টো চাওঁতে আপোনালোকৰ এটা অকণমান বেয়া লাগিব, বেটাক মানে যেতিয়া গোপিনীয়ে শিলগুটি দি পেলাই কিবা কৰে নিয়ম কৰে তেতিয়া পটককেনে বেটাৰ মূৰটো দাং খাই গৈছিলে আৰু ধমকৈ পৰি গৈছিলে। মোৰ খুব দুখ লাগিছিলে সেইখিনি সময়ত, সেইখিনি আপোনালোকে দেখি অকণমান বেয়া লাগিব আপোনালোকৰ। এনেকৈ আচলতে নিয়ম কৰিবই লাগিব, যিটো নিয়ম সেইখিনিয়ে আপোনালোকক দেখাম। আৰু অথনিতে আগবেলাতে হ'ল যদিও ভিডিঅ' কৰা নহ'লে, ইমান বেছি গৰম আজি, বেটাই খুব আমনি কৰিছে, দিনটো তাক লৈ থাকিব লগা হৈছে। আৰু চুলিখিনি ধুইছিলোঁ ৰাতিপুৱাতে কিন্তু শুকোৱা নাই এতিয়ালৈকে, এতিয়াহে পেনাথলত গা পা ধুই আহি পেলাই শুকুৱাইছোঁ। বেটাই এতিয়া শুই আছে, এনেকৈ লৈ আছে তাক, সেইকাৰণে অকণমান সময় পাইছোঁ। আৰু এইখিনি সময়তে ভাবিলোঁ ময়ো ভিডিঅ'টো শেষ কৰি লওঁ, আপোনালোকলৈ ভিডিঅ'টো যিমান সোনকালে পাৰোঁ ইমান সোনকালে আগবঢ়াওঁ। সেইকাৰণে আপোনালোকে ভিডিঅ' চাই জনাব আপোনালোকৰ ফালে এনেকৈ নিয়মবোৰ কৰে নে নকৰে, ক'ত কেনেকৈ কেনেকুৱা ধৰণে নিয়মবোৰ কৰে জনালে ভাল লাগিব। মই যে বেটা বেটা কৈ আছোঁ, ডাঙৰ বেটা আছিলে আপোনালোকে দেখাই থাকোঁ, সেইটো ধুনু বেটা, ধুনু বেটাই কৰিছিলে ভিডিঅ'টো। বেটা দুটা বেটা হৈ গ'ল যে সেইকাৰণে মানে কওঁতে কনফিউজ হৈ যায়, সৰু বেটাই ভিডিঅ' কৰাটো সম্ভৱ নহয়, ধুনু বেটাই ভিডিঅ' কৰিছিলে। সিয়ে মোৰ সদায় মানে ভিডিঅ' কৰোঁতে সহায় কৰা মানুহজন, সিয়ে বেছিকৈ সিয়ে সহায় কৰে। বেটাই কান্দিলে, শুনিছেনে আপোনালোকে। মই যাওঁ এতিয়া, ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলত যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকে সোনকালে সোনকালে। এতিয়া বেটা উঠিলে, বেটাৰ ওচৰলৈ যাওঁ, মই বাই বাই, গুড নাইট।